নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বুমনি দেৱীয়ে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে। আৰু এতিয়া বাজিছে 12:00, ৰাতিপুৱাই ভিডিঅ'টো কৰিম বুলি ভাবিছিলোঁ কিন্তু এলাহ লাগিল কাৰণে কৰাই নহ'ল। 12:00 বাজিল প্ৰায়, তাকে ভাবিছোঁ কিনো কৰোঁ দেখাওঁ দিনটোত আজি কি কি কৰি থাকোঁ, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। ভিডিঅ'টো শেষলৈকে চাব আৰু চাই লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে কাষতে থকা বেল আইকনটোত ক্লিক কৰি দিব। তেতিয়াহ'লে বলক আজি কি কি কৰোঁ তাকে দেখাওঁ। আৰু এতিয়া আহি আছোঁ, আমাৰ এইটো নিকু আজি স্কুল গৈছিল টিচাৰ্ছ ডে কাৰণে, সি সোনকালেই আহিলে আৰু আহি লৈ এয়া অ' এয়া বাইকৰ ওপৰত উঠি আছে আৰু বাইকখনত মেকানিক লাগি আছে। সি কি কৰি আছা? এয়া কাম কৰিছে, এয়াই কাম। আৰু এজনা অহাই নাই, আইতাকৰ লগত স্কুল গৈছে আৰু বৰ্তমান আহি পোৱাহি নাই। এয়া লেতেৰা কাম কৰি আছে ল'ৰাটোৱে দেই। হাই কোৱা, এইটো। আৰু এয়া ওপৰত গৰমৰ কাৰণে বস্ত্ৰ নাই, দেখিছেনে নাই, খালি গাই আছে গৰমত। আৰু নকৰিবা। আৰু আমাৰ বৌয়ে কি কৰি আছে দেখাই আছোঁ। বৌ বাইছে পাকঘৰত লাগি আছে, এফালে জুই জ্বলাইছে আৰু এফালে আজি কচুৱে বিলাহী দি মাছ বনাব তাকে যুঁজা কৰি আছে। এয়া আকৌ আহিল চাইকেল চলাবলৈ দেই। হে হে, দেখি আছা চবেই তোমাক, উদগে উদগে চাই আছা, চি চি এই চাইকেল চলাই আছে। আকল ভাইটিক আনিব নোযোৱা, এইটো হৈছে ঔটেঙা। ঔটেঙা খাবলৈ ভাল লাগিব। আৰু এতিয়া ভাজিব লাগিব এইয়া মাছ দিম না উলিয়াই। আৰু এয়া হৈছে সৰু মাছ, এয়া হৈছে ৰাতি খাবলৈ আনি থৈছে। আৰু ৰাতি যিহেতু আমাৰ আজি থাপনি আছে আৰু থাপনি দালিৰ সৈতে এয়া মাছ খাব। কাৰণ মাছ আনিছে কি উলিয়াম বন্ধাকবি। আৰু এতিয়া আমি দুপৰীয়া, আজি পাচলি নাই নিকু, গাজৰটো খাম, গাজৰটো ধুব লাগিব দেই। কণীতহে চকু, চল আৰু সেইটো ধুই ল'ব লাগিব দেই। আৰু আমাৰ এইটো নিকুৱে গাজৰ খাই ভাল পায় আৰু ইয়াক গাজৰ লৈ গৈ আছে ফ্ৰিজ খোলাৰ লগতেই। তাৰপিছত আৰু এতিয়া দুপৰীয়া ভাজা হ'ব বন্ধাকবি আৰু কচু আৰু মাছ বনোৱা হ'ব কচুৱে বিলাহী দি। আৰু এয়া বন্ধাকবিটো মই কাটি দিওঁ, বৌ সেইপিনে ভাতত লাগি আছে। তাৰপিছত বনাই থাকোঁ, আপোনালোককো যি পাৰোঁ দেখাই গৈ থাকিম। এতিয়া ভিডিঅ'টো শেষলৈকে চাই থাকিব। হেল্ল' ফ্ৰেণ্ডছ, এয়া বন্ধাকবি কাটি ল'লোঁ মিহি মিহিকৈ আৰু অলপ পিছত ভাজিম আৰু। আৰু ইয়াত দেখিছে কিমান মিহি মিহিকৈ কাটি লৈছোঁ, ইয়াত অকণমান আদা দি ভাজিম। জলকীয়া দিব লাগে, জলকীয়া আজি নাই। হেল্ল' ফ্ৰেণ্ডছ, তেতিয়া আৰু একো ভিডিঅ' কৰা নহ'ল, ভাগৰো লাগিল। ভাত খাই শুলোঁ আৰু শুই উঠি চাহ খাই লৈ আকুলক পঢ়াব লৈছোঁ। মই পঢ়ি আছোঁ, মই পঢ়ি আছোঁ আজি, হেল্ল' ফ্ৰেণ্ডছ, এয়া আকুলৰ পঢ়া হৈ গ'ল আৰু এতিয়া টেবুল সামৰি কৰি লৈছোঁ। আৰু এতিয়া মই যাওঁ পাকঘৰলৈ আৰু কি দেখাব পাৰোঁ ভিডিঅ'টোত আপোনালোকক দেখাই গৈ থাকিম বাৰু। নমো কৰা, নমো কৰা, নমো কৰি দিয়া কিতাপখন আৰু বেগটো থোৱাগৈ, ধুনীয়াকৈ বেগটো থোৱাগৈ। আৰু এতিয়া যাম পাকঘৰলৈ, তাকে আপোনালোককো দেখাম কিনো কৰিব পাৰোঁ। সেয়া আৰু চাই থাকিব ভিডিঅ'টো তেতিয়াহ'লে শেষলৈকে।
আর ফ্রেন্ডস আপনাদের ভাবিছে সাগে এয়ানো কি এয়া হচ্ছে আসলতে ভাদ মাহত তিথির আগদিনা নামঘরের দিয়া থাপনি যাক লাউ বুজনি বলেও কোয়া হয় আর ঠাই বিশেষে পরম্পরাব বেলেগ বেলেগ হয়। আমার এই ঢিঙর অকল ভকত গাঁওতে এই পরম্পরা আছে তিথির আগদিনা থাপনি দিয়াটো। আর এইখিনি দেখিছে যে এয়া সকলো রাঁধি খোৱা হয় আর মই ভাবিলো মো ভিডিওটোর জড়িয়ে আপনালোককো দেখাও বলে। আপনালোকরও যদি এনে ধরনের কিছু পরম্পরা থাকে প্লিজ কম ভিডিওর জড়িয়ে দেখাবসুন। আর ইয়াই থাপনি দিয়া হয় কোমরা রঙলাও আর অলপমান মাটিমাহ। এয়া থাপনির দালি আর কোমরা দিছো একেলগে দিয়া নাই, কোমরাখিনি সিজুতে অল্প টাইম লাগে বাবে বেলেগ দিছো। আর এফালে মই দিছো ইয়াত মাটি দালি আর ইয়া লাউ ভুজনি বলে কোয়া হয়। আপনির লগত মাটি দালির লগত বিশেষকে সরু মাছ খাবলে খুবই ভাল লাগে, সেইভাবে আপনার মই দেখাইছিল সরু মাছখিনি আজি খাবর কারণে আনি থাকে। আর এয়া ক্যাপসিকাম গাজর আর রঙা আলুটো এনে ধরনের ভাজা হব। আর এয়াই আজি দিনটোত কি কি করলো মানে তাকে আপনার দেখালো। তাহলে ভিডিওটা শেষালেকে চাই থাকার ধন্যবাদ। আর মই বর বিশেষ দীঘলিয়া নকো ভিডিওটা, নতুন একটা ভিডিও বা রেসিপি লো আসার প্রতিশ্রুতি। বাই বাই।